নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, হোম বিস্কুটছত আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ কেইযোৰমান হাতে বোৱা মেখেলা চাদৰৰ ডিজাইন, কেনেকুৱা লাগে জনাব। ডিজাইনসমূহৰ লগতে মোৰ চেনেলটি প্লিজ ছাবস্ক্ৰাইব কৰিব, যিসকলে এতিয়ালৈ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই। আৰু লগতে নতুন এটি ভিডিঅ' পাবলৈ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব, আৰু লগতে ভিডিঅ'সমূহ কেনে পায় জনাব কমেণ্ট বক্সত লিখি। লগতে ভিডিঅ' যদি চাই ভাল পায় প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। আৰু যিসকলে প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ'সমূহ চাই আছে প্লিজ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। Oh, oh, oh.